एवरीवन वेलकम बैक टू माय चैनल इतना मैं गई आसो डाउकी फाले एफाले एटा प्लेस आसे हेतु होइसे मरिंगखंग ट्रैक दुनिया बोले ट्रैकिंग टू हेतु होइसे बहुत स्कैरिएस्ट ट्रैक इन मेघालय तो आमी गई आसो आ जाते एटा व्यू पॉइंट देखा पाइसो इमान दुनिया म देखायसो आपन लोग आमी मरिंगखंग ट्रेकिंग पॉइंट आहि पालो हि आरो हे पॉइंट टुर पुरा 1.77 किलोमीटर माने ट्रेक करिबो लागिबो साउसन आगले जाउ कि देखा पाउ माने केनुका हबो आहकसन आपना लोक मोर लगत तले नामी चाहिए इमान धुनिया सिनहेरी साइज़ आही पे ইয়াতে বহুত জারু গছ আছে এবিলাক এবিলাক সব জারু গছ ইমান ধুনিয়া সিমান জারু গছ আছে ইদাল লওয়া বা হে হে ভাঙি যাব কাম নাই ইদাল জনি দিবা ইদাল নলবাই তুমি लगी गए आम जी मानने ट्रेकिंग बेम्बो ब्रिज आसे सीट बंध आज बोले बेहद लगे इन दूर आई ट्रेकिंग सेफ नाम पे इन तल्ले जो नपाल बहुत बेहद लगे एक ना आक पीछे जीतना खुल इतना तलत रिवर देखी तक बहुत धुनिया भिउ एट इंपा देखा पाई चाउसन तल्ले गई अपने देखा आसो मोर लगता जी बेम्बो ट्रेक है स्केरियस जी ट्रेक है बेम्बो ट्रेक कि अलग दूर आम पारिम चाउसन गई पे के विक होता रिपेयरिंग काम चल आगत कि तथापि अलग दूर आगत गई चाउसन के बहुत सवधान जब लगे Thank you.
আগলে আৰু বেম্বো বিৰা বহুত উইক হৈ আছে এতিয়া তো নুজৰে বেছি ভাল হ'ব পৰি কলেটো আৰু সেতে ইমান ডাঙৰ ডাঙৰ পাথৰ আছে ইয়াত হেয়া হেয়া বেয়া এফালে চোৱা নামিবলৈ মন গৈছে পানী ইমান ঠাণ্ডা ইমান ধুনীয়া ইমান চাফা পানীখিনি ইমান ধুনীয়া পানীখিনি ইমান চাফা ইমান ঠাণ্ডা নামিবলৈও মন গৈছে তাৰ চাওঁচোন নামো নেকি নামিবা নেকি তুমি নামো মই নামিম ইমান ধুনীয়া পানীখিনি ইমান চাফা দেখিবলৈ এইটো নামিবলৈ মন গৈছে বিৰাট ঠাণ্ডা হা মাছো আছে চোৱা না মাছো আছে ইমান ঠাণ্ডা লাগিছে তাতে অলপ তাতে দহ বহি লোৱা হয় পানীখিনি বহুত পিছল হয় কিন্তু ইমান ঠাণ্ডা ইমান ভাল লাগিছে যাব নোৱাৰো বহুত দ আছে নাযাওঁ আই ইমান ঠাণ্ডা ইমান ধুনীয়া ইমান ভাল লাগিছে একদম ভৰিটো একদম কিবা হেৰি হৈছে একদম ইমান চাফা চাওকচোন পানীখিনি কিমান ধুনীয়া একদম পুৰা ক্লিয়াৰ একদম ইমান নামোতে ঠিকে আছিলে উঠোঁতে এতিয়া কেনেকৈ উঠি এইডাল মাৰিডাল পাইছোঁ এডাল লৈ লৈছোঁ এইডালে এনেকৈ ভালকৈ উঠিব লাগিব আৰু ইয়ালৈ আহি পেলাই ভালেই লাগিলে ৰিভাৰখন ইমান ধুনীয়া পানীখিনি যে ইমান চাফা ইমান ধুনীয়া মানে ইয়ালৈ ইমান দূৰ ট্ৰেকিং কৰি নামি আহি পেলাই যদি একো নেদেখিলোঁহেঁতেন তেতিয়া মনটো বেয়া লাগিলে হয় কিন্তু ৰিভাৰখন দেখি মনটো ভালেই লাগি গ'ল সেইকাৰণে একো নাই আকৌ নেক্সট আকৌ আহিম যেতিয়া ট্ৰেকিং যিটো বেম্বো ট্ৰেকিং সেইটো খুলিব এতিয়া বন্ধ হৈ আছে ৰিপেয়াৰিং কাম চলি আছে যিহেতু তো যেতিয়া খুলিব তেতিয়া আকৌ আহিম তেতিয়া বেছি ভাল লাগিব এতিয়া আৰু যাওঁগৈ আৰু এইডাল লৈ পেলাই আমি প্ৰায় হাফ এন আৱাৰমান ট্ৰেকিং কৰি ওপৰলৈ উঠি আহিলোঁ আৰু কিমান দূৰ আছোঁ নাজানো আৰু বহুত দূৰ আছে
কারণ নামোতে ইমান গম নাপায়, উঠোতে গম পায়, ইমান মানে ভাগর লাগি গৈছে। আৰু এইখিনিতে এটা মানে আহি পেলাই ট্ৰেকিং কৰি ওপৰলৈ উঠি আহি ইয়াতে এটা মানে ভিউ পইণ্ট নিচিনা ৰখিবলৈ জেগা আছে, প্লেইন এৰিয়া। তাৰপৰা ইমান ধুনীয়া ভিউ এটা দেখা পায়, মই আপোনালোকক দেখাই আছোঁ ভিউটো চাব। সেয়া পিছফালে মোৰ বেক চাইডে চাগে দেখিছে, ইমান ধুনীয়া পাহাৰ আৰু তলত ৰিভাৰখন আছে। মই আপোনালোকক ভালকৈ ভিউটো দেখাই দিম, ভাল লাগিছে আহি পেলাই। আমি ফাইনেলি আহি পালোহি ট্ৰেকিং কৰি কৰি ওপৰ আহি পালোহি। আপোনালোকে আহিলেও এনজয় কৰিব। যদি আজি এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব।